কবিতাৰ শিৰোনাম জীৱন। কথা মিল্টন বুঢ়াগোহাঁই, সংগীত সৰিত ৰায়। জীৱন জীৱনে কেতিয়াবা হহুৱায়, কেতিয়াবা কন্দুৱায়। দেউতাৰ সেই পুৰণি ভগা জুপুৰিটোত কটোৱা মোৰ 21টি বছৰ, তেওঁৰ ধমকবোৰ, মাৰ মৰমবোৰ, এইবোৰেতো মোৰ আপোন। বাৰীৰ পাচলি বিক্ৰী পোৱা টকাকেইটাৰ বচা অংশ মাৰ হাতত তুলি দিয়া, তাৰ পাছত মায়ে মিচিককৈ মৰা হাঁহিটি, প্ৰতিটো সময়তে মোক দাদাই দিয়া সমৰ্থনবোৰ, এইবোৰেতো আমাৰ সুখ। জীয়াঢলখনৰ এইবেলি আমাৰ সেই সৰু সৰু সুখবোৰ যেন সহ্য নহ'ল। বানে উটুৱাই নিলে সকলোবোৰ। ধাননি পথাৰত এতিয়া বোলে মাছৰহে দপদপনি। মায়ে পোহা হাঁহ কুকুৰাকেইটাও উটি গ'ল। থাকিল মাথো বেৰবোৰ উৱলি যোৱা আমাৰ মৰমৰ জুপুৰিটো। আমাৰ সৰু সৰু সুখবোৰ এতিয়া পানীৰ তলত। যোৱা 25 বছৰে খাটি থকা দেউতাৰ বিদ্যালয়খন আজিও চৰকাৰৰ চকুতে নপৰিল। তেওঁ পঢ়োৱা ল'ৰা ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হ'ল। সকলোৱে ছাৰ বুলি সম্বোধন কৰাৰ বাবেই হয়তো হাজিৰা কৰিবও লাজ অনুভৱ কৰে তেওঁ। দুখ চাগে তাতেই লাগে, নিজৰ ল'ৰাকেইটাক ভালদৰে পঢ়োৱাৰ সামৰ্থ্য যে তেওঁৰ নহ'ল। মাজৰাতি কেতিয়াবা মনে মনে তেওঁৰ অন্তৰখন উচপি উঠে। ক'বও নোৱাৰে কাকো, ক'লেনো বুজিব কোনে, বুজিলেও কোনেনো কি দিব। মায়ে অযুত দুখতো মৰা হাঁহিটোৱে মোৰ সাহস। তই হাঁহি থাকিবি মা, পুতেৰে এতিয়া ডাঙৰ হৈছে। তহঁতক সুখত ৰাখিব নোৱাৰিলেও দুবেলা দুসাঁজ খুৱাব। কেতিয়াবা বুকুখন খুন্দা মাৰি ধৰে, মাজৰাতি চটফটাই ফুৰোঁ। দুখৰ যে সীমা নাথাকে সেয়া সৰুতে বুজা নাছিলোঁ, এতিয়া বাৰুকৈয়ে অনুভৱ কৰোঁ। যি হ'লেও আমি সুখী, আমাৰ মৰমবোৰ যে সঁচা। জীয়াঢলখন স্বাৰ্থপৰ হ'লেও আমি যে নহয়।